নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক স্বাগতম জনাইছোঁ এজুকেয়াৰ জি কেলৈ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ এটা অতি দৰকাৰী আপডেট এই আপডেটটো আমাৰ সেইসকল বন্ধু বান্ধৱীৰ বাবে যিসকলে কিছুদিন পূৰ্বে ঘোষণা কৰা ডি এইচ এছৰ চাৰিশ বাৱন্নটা পদৰ ফলাফলত পাছ কৰিছে যিসকলৰ চিলেকশ্যন হৈছে তেওঁলোকৰ বাবে এইটো খবৰ আৰু মই আশা কৰিছোঁ এইটো ভিডিঅ' সকলোৱে শ্বেয়াৰ কৰি দিব কাৰণ অতিকৈ ইম্পৰ্টেণ্ট এটা খবৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ তালিকা প্ৰস্তুত কৰি পাব্লিছ কৰা হৈছে অফিচিয়েল ৱেবছাইটত মই সেইটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি আছোঁ এতিয়া কথাটো হ'ল কিয় শ্বেয়াৰ কৰিবলৈ কৈছোঁ আপোনালোকক এই ভিডিঅ'টো কাৰণ যিসকলে ডকুমেণ্ট ভেৰিফিকেশ্যনলৈ যাব নোৱাৰিব তেওঁলোকে কিন্তু চাকৰিৰ পৰা বঞ্চিত হ'ব গতিকে এটা ভাল কাম কৰিবলৈ আপোনালোকে পিছ হুকি নাযাব মই শ্বেয়াৰ কৰিছোঁ খবৰটো ইতিমধ্যে প্ৰকাশ কৰা হৈছে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ তাৰিখ আৰু সবিশেষ তথ্যসমূহ আপোনালোকে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাই যাব এইখন হৈছে অফিচিয়েল ন'টিছখন ছ' ইয়াতে ৰ'ল নম্বৰ আৰু তাৰিখ আৰু ভেনু গোটেইখিনি দিয়া আছে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব অৰিজিনেল ডকুমেণ্টছসমূহ লৈ যাব লাগিব নিজৰ ৰ'ল নম্বৰ চাই বৰ্ড হিচাপে ভাগ কৰিছে চাওক প্ৰথমতে বাৰ তাৰিখৰ পৰা আৰম্ভ হ'ব বাৰ তাৰিখে এটা ভেনু আছে এ এন এম ট্ৰেইনিং চেণ্টাৰ নিয়াৰ ৰিজনেল ডেণ্টেল কলেজ জি এম চি এইচ গুৱাহাটী আৰু এটা ভেনু আমি দেখা পাইছোঁ অফিচ অফ দি আছাম নাৰ্ছিং কাউঞ্চিল নিয়াৰ অফিচ অফ দি ডি এম ই আছাম ছিক্স মাইল গুৱাহাটী টুৱেণ্টি টু ইয়াতে ওপৰত চাওক বৰ্ড ওৱান আছে তেনেদৰে বৰ্ড টু তলৰ পিনে বৰ্ড থ্ৰী এইটো আন আন এটা ভেনু আমি দেখা পাইছোঁ ষ্টেট ইনষ্টিটিউট অব হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ট্ৰেইনিং চেণ্টাৰ নিয়াৰ অফিচ অফ দি ডি এম ই আছাম গতিকে এনেদৰে বিভিন্ন বৰ্ড ইয়াতে আমি দেখা পাইছোঁ কনফাৰেন্স হল আছাম ফাৰ্মাচী কাউঞ্চিল এইকেইটাই ৰাখিছে চাৰিটা ভেনু আৰু বাৰ তাৰিখৰ পৰা আৰম্ভ হ'ব আপোনালোকে ভালদৰে চাই ল'ব আপোনাৰ কোনদিনাখন পৰিছে বাৰ তাৰিখ আছে তেৰ তাৰিখ চৈধ্য তাৰিখ তাৰপিছত পোন্ধৰ তাৰিখ আৰু ষোল্ল তাৰিখ চ' বাৰ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ইয়াতে ইম্পৰ্টেণ্ট কথা এটা লিখিছে যে ইফ এনি কেণ্ডিডেট ইজ ফাউণ্ড টু বি নট এলিজিবল ডিউৰিং ডকুমেণ্ট ভেৰিফিকেশ্যনৰ এট এনি পইণ্ট অফ টাইম এজ পাৰ এডভাৰটাইজমেণ্ট আফটাৰ ৱাৰ্ড হিজ হাৰ চিলেকশ্যন উইল ষ্টেণ্ড কেনচেল যদি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত কিবা ভুল পায় যদি আপুনি ভুল তথ্য দিছিল আপোনাৰ এপ্লাই কৰাৰ সময়ত তেনেহ'লে কিন্তু আপোনাৰ প্ৰাৰ্থিত্ব কেঞ্চেল কৰা হ'ব আপুনি চাকৰিটো পোৱাৰ পৰা বঞ্চিত হ'ব ভালদৰে গোটেইখিনি নথি পত্ৰ লৈ যাব অফিচিয়েল ৱেবছাইটযোগে সকলো আপডেট পাই থাকিব চ' আপোনালোকে চাই থাকিব শেহতীয়া আপডেট আজিৰ এইখিনিয়ে যে অহা বাৰ মে'ৰ পৰা আজি হৈছে সাত মে' আৰু মাজত চাৰিদিন সময় আছে বাৰ তাৰিখৰ পৰা ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব গতিকে আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট কৰাৰ লগতে শ্বেয়াৰ কৰি দিয়ক যিসকলে পাছ কৰিছে তেওঁলোকে যাতে খবৰটো পায় চ' ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ